Hey guys, আজি হয় 12 পূজা আৰু মই ইয়াত চাইছেনে ৰুটি আটা হানি আছো আৰু আজিৰ ইফতাৰীৰ ভিডিঅটো মই আপোনাক দেখাম বাৰু দেই ইয়াতে সুক পকৰি কাৰণে দাল পিছা হৈছে সো ইয়াত সুক মোৰ ৰুটিৰ ডোটো বনি গল আটাৰ ডো এতিয়া ৰুটি বনাবলে কাৰণে আটাৰ ডোটো লম চাইছেনে গাইছ আমাৰ আপাৰ সামত ইমানে বৰখুন দি আছে ইমানে ঠাণ্ডা দি আছে যে আমাক জুই জ্বলাই বহিবলগীয়া হৈছে আৰু এইটো হৈছে এপ্ৰিল মাহ আৰু এপ্ৰিল মাহতে আমাৰ এই চুক ডিচেম্বৰ মাহ নিচিনা আমি বহি আছোঁ কি ক'ব ইমানে ঠাণ্ডা লাগিছে কি ক'ব আৰু বৰষুণ নন ষ্টপ দি আছে সো গাইছ আজিৰ ভিডিঅ'টো হৈছে আমি ইফতাৰি কি কি বনাম সেইটোৰ ওপৰত সো আজি মই তেনেকৈ একো এটা ৰেচিপি শ্বেয়াৰ নকৰোঁ বাৰু কিন্তু মই এটা চাটনিৰ ৰেচিপি শ্বেয়াৰ কৰিব বিচাৰিছোঁ আপোনালোকৰ মাজলৈ সো প্ৰথমে আপোনালোকে কিবা এটা আচাৰ লৈ ল'ব মই ইয়াতে আম আচাৰ লৈছোঁ তাৰপিছত মই ইয়াতে শুকান জলকীয়া নহৰু কেইটামান আৰু পদিনাটো তিয়াই থৈ দিছিলোঁ সেইটো মই লাহে লাহেকৈ মিক্সাৰ গ্ৰাইণ্ডাৰত দি দিছোঁ পিচিবলৈ কাৰণে এইটো চিম্পল এটা ৰেচিপি হয় এইটো আপোনালোকে ঘৰতো ট্ৰাই কৰিব পাৰে আৰু 5 মিনিটছত আপোনালোকে হোম মেড চাটনি বনাব পাৰে সো মই চাটনি বনাবলৈ কাৰণে বস্তুবিলাক মিক্সাৰ গ্ৰাইণ্ডাৰত দি দিলোঁ গাইছ এইটো ট্ৰাই কৰি চাব এইটো বহুতেই ইজি ৰেচিপি হয় চাটনি বনোৱাৰ আৰু বহুতেই টেষ্টি হয় সো এই বস্তুবিলাক মিক্সাৰ গ্ৰাইণ্ডাৰত দিয়াৰ পাছত মই সোৱাদ অনুসাৰে নিমখ দি দিলোঁ তাৰপিছত মই মিক্সাৰ গ্ৰাইণ্ডাৰত গ্ৰিণ্ড কৰিলোঁ প্ৰথমতে বিনা পানীত মই গ্ৰিণ্ড কৰিলোঁ তাৰপিছত অলপমান পানী দি দিলোঁ অলপমান পানী দিব আপোনালোকেও গাইজ প্লিজ প্লিজ ট্ৰাই কৰিব আৰু মোৰ চেনেলটো লাইক ছাবস্ক্ৰাইব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব দেই সো গাইজ আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ থেংক ইউ চ' মাছ মোৰ ভিডিঅ'টো চাবলৈ কাৰণে বাই বাই